ঢকুয়াখানার ঘিলা মরার পাহান পিতৃয়ে বিক্রি করা কিশোর উদ্ধার হল অরুণাচল। দীপজ্যোতি উরফে প্রসন্ন গগৈ নামৰ লোকজনে 13 বছরীয় সন্তানক 65,000 টাকাত বিক্রি করেছিল অরুণাচলী লোকক। দেওবারে সমগ্র ঘটনা পোহরলৈ অহার পিছত ঘিলা মরা আরক্ষীয়ে গ্রেফতার করেছিল প্রসন্ন গগৈক। ইয়ার পিছতে অনুসন্ধান চলাই বিক্রি করা কিশোরটিক উদ্ধার করবলে সক্ষম হয় আরক্ষী। ঘিলামৰা আৰক্ষী আজি এটা বৃহৎ সাফল্য, কাৰণ খুব কম সময়ৰ ভিতৰতে, মানে 10 ঘণ্টামানৰ ভিতৰতে এজন শিশু অৰুণাচলৰ পৰা উদ্ধাৰ কৰি আনিছে। শিশুজনক তেখেতৰ পিতৃয়ে পইচাৰ কাৰণে অৰুণাচলত বিক্ৰী কৰিছিলে আৰু আমাৰ গাঁৱৰকী বাহিনীয়ে, বালিনী গাঁৱৰ আৰক্ষী বাহিনীয়ে খবৰটো পোৱাৰ লগে লগে তেওঁলোকক আমি কৰায়ত্ব কৰি ঘিলামৰা আৰক্ষী থানাত চমজি দিওঁ। আৰু আজি খুব গৌৰৱে ক'ব পাৰিছোঁ যে ঘিলামৰা আৰক্ষী যিজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া, তেখেতে খুব কষ্ট আৰু ত্যাগ কৰি আজি আমাৰ গাঁৱৰ এজন সুপুত্ৰ, এজন ল'ৰাক উদ্ধাৰ কৰি আনি আমাৰ মাজত আকৌ দিব।